নমস্কাৰ, স্বাগতম জনাইছো। আপুনি চাই আছে দুপৰৰ শিৰোনাম। ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী। মানৱতাক ভুলুণ্ঠিত কৰা এটি ঘটনা সংঘটিত হৈছে সৰুপথাৰৰ সমূহীয়া স্বাস্থ্য কেন্দ্ৰত। চাৰি দিন ধৰি চিকিৎসালয়খনত পৰি থাকিল এটা মৃতদেহ। অমানৱীয়ভাৱে চিকিৎসালয়ৰ বাহিৰতে মৃতদেহটো পেলাই থোৱাৰ অভিযোগ চিকিৎসা কৰিবলৈ অহা ৰোগীৰ আত্মীয়ৰ। উল্লেখযোগ্য যে কিছুদিনৰ পূৰ্বে সৰুপথাৰৰ পদপথত এজন ৰোগীয়া বৃদ্ধ লোকক কেইজনমান যুৱকে প্ৰত্যক্ষ কৰি 108ৰ যোগেদি প্ৰেৰণ কৰিছিল সৰুপথাৰ সমূহীয়া স্বাস্থ্য কেন্দ্ৰলৈ। চিকিৎসালয়তে 5 আগষ্টত লোকজনৰ মৃত্যু হয়, কিন্তু মৃত্যুৰ পিছতো নাহিল কোনো আত্মীয়। ইফালে মৃত্যুৰ পিছত মৰ্গৰ অভাৱত চিকিৎসালয়খনৰ বাহিৰতে 4 দিন ধৰি পেলাই থৈ দিয়ে মৃতদেহ। 4 দিনে থকা মৃতদেহৰ পৰা গোন্ধ ওলোৱাত চিকিৎসা কৰিবলৈ অহা ৰোগীৰ আত্মীয়ই প্ৰত্যক্ষ কৰে এই অমানৱীয় ঘটনা। তাৰ পিছতেই চিকিৎসালয়খনত সৃষ্টি হয় এক হুলস্থুলীয়া পৰিৱেশৰ। ইপিনে সাংবাদিকক খবৰ দিয়াৰ পিছতে চিকিৎসালয় কৰ্তৃপক্ষই ততাতৈয়াকৈ বাহিৰত পেলাই থৈ দিয়া মৃতদেহটো স্থানান্তৰ কৰে চিকিৎসালয়খনৰে মেইল ৱাৰ্ডলৈ। আনহাতে ধনশিৰি মহকুমা প্ৰশাসনক এই সন্দৰ্ভত অৱগত কৰাৰ পাছতো সৎকাৰৰ ব্যৱস্থা নকৰাৰ অভিযোগ চিকিৎসালয়ৰ এগৰাকী কৰ্মচাৰীয়ে। মানৱতাক ভুলুণ্ঠিত কৰা এটি ঘটনা সৰুপথাৰৰ সমূহীয়া স্বাস্থ্য কেন্দ্ৰত। 4 দিন ধৰি চিকিৎসালয়খনত পৰি ৰ'ল এটা মৃতদেহ। অমানৱীয়ভাৱে চিকিৎসালয়ৰ বাহিৰতে মৃতদেহটো পেলাই থোৱাৰ অভিযোগ চিকিৎসা কৰিবলৈ অহা ৰোগীৰ আত্মীয়ৰ। কিছুদিন পূৰ্বে সৰুপথাৰৰ পদপথত এজন ৰোগীয়া বৃদ্ধ লোকক কেইজনমান যুৱকে প্ৰত্যক্ষ কৰি 108ৰ যোগেদি প্ৰেৰণ কৰিছিল সৰুপথাৰ সমূহীয়া স্বাস্থ্য কেন্দ্ৰলৈ। আৰু সেই যুৱক কেইজনে মানৱতাৰ যি দৃষ্টান্ত দাঙি ধৰিলে তাৰ কিন্তু সম্পূৰ্ণ ওলোটা ছবি দেখিবলৈ পোৱা গ'ল সমূহীয়া স্বাস্থ্য কেন্দ্ৰত। সম্পূৰ্ণ অমানৱীয়ভাৱে মৃতদেহটো পেলাই থোৱা হ'ল হাস্পতালৰ বাহিৰত। দেশকালৰ যিটো এতিয়া পৰিস্থিতি হৈ আছে সেই অনুপাতে এইটো মাৰাত্মক ভুল কৰিছে। যদি বাইচান্স কৰোণাত মৰিছে তেতিয়াহ'লে এই গোটেই মানুহবিলাক ইয়ালৈ অহাবিলাকো ফচিব, থকাবিলাকতো ফচিবই। এতিয়া আমি আহিছোঁ, কিজানি আমাৰ হৈ যায় কি বিচাৰ। এওঁলোকক সুধিলোঁ মই, কৈছে যে আমি প্ৰশাসনকো জনালোঁ, চবকে জনালোঁ, এতিয়ালৈকে কৰা নাই। আজি মেজিষ্ট্ৰেট অহা কথা আছে, এতিয়ালৈকে অহা নাই, দেখা নাই মই অহালৈ। এই ঠাইডোখৰত এটা দুৰ্গন্ধময় পৰিৱেশ আমি গোন্ধ পাইছিলোঁ আৰু ওচৰতে কুকুৰেও মানে বিচৰণ কৰি থকা আমি দেখিবলৈ পাইছিলোঁ। ডক্টৰ নাৰ্ছসকলক সুধিছিলোঁ যে এই পেচেণ্টজন প্ৰকৃততে ক'ৰ আছিল বা কি বেমাৰত মৰিলে, তেওঁলোকে কোনেও ক'ব নোৱাৰে। এই মানুহজনক আজি 15-20 দিন এমাহেই হ'ব ইয়াত মানে এডমিট হৈছিলে। তাৰপিছত গাৰ্জেনো নাই, কিবা ছাত্ৰ এনেকৈ ভৰ্তি কৰি দিছিলে। তাৰপিছত খোৱা বোৱাটো এই ক'ভিডত খানা দিয়ে তাৰপৰাই খাইছিলে, বুঢ়াটো চেলাইন তেলাইনো দিছিলে। আজি 4 দিন হ'ব বাহিৰ নহয়, বাহিৰ জাষ্ট আজি ওলোৱা হৈছিলে। মেজিষ্ট্ৰেট আহিব চাব আৰু আমাক ডিছপ'জ কৰিব দিব। নাই, এইটো 72 ঘণ্টা ৰাখিব লাগে বুলি কৈছে থানাৰ পৰা। অন্ধ্ৰপ্ৰদেশৰ কোভিড কেয়াৰ হস্পিটেলত ভয়ংকৰ অগ্নিকাণ্ড। এটা কোভিড কেয়াৰ চেণ্টাৰত সূত্ৰপাত ঘটে এই অগ্নিকাণ্ডৰ। কোভিড কেয়াৰ চেণ্টাৰ হিচাপে ব্যৱহাৰ কৰা হোটেলত সংঘটিত হয় এই অগ্নিকাণ্ড, যি অগ্নিকাণ্ডত নিহত হয় 7 জনকৈ লোক। বিজয়ৱাড়াৰ এখন ব্যক্তিগত হস্পিটেলে কোভিড কেয়াৰ চেণ্টাৰ হিচাপে ব্যৱহাৰ কৰা স্বৰ্ণ পেলেচ হস্পিটেলত, পুনৰ জনাইছো, স্বৰ্ণ পেলেচ হোটেলত সংঘটিত হয় এই অগ্নিকাণ্ড। অগ্নিকাণ্ডৰ পিছতে হাহাকাৰ লাগিল কোভিড ৰোগীসকলৰ মাজত। অগ্নিকাণ্ডৰ ফলত 7 জন নিহত হোৱাৰ লগতে আহত হৈছে আন কেইবাজনো লোক। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে। অগ্নিকাণ্ডৰ পিছতে ঘটনাস্থলীত আৰক্ষী প্ৰশাসন তথা অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ আৰম্ভ কৰে উদ্ধাৰ অভিযান। ততাতৈয়াকৈ কোভিড কেয়াৰ চেণ্টাৰত থকা ৰোগীসকলক সুৰক্ষিত স্থানলৈ স্থানান্তৰ কৰে উদ্ধাৰকাৰীৰ দলে। বিজয়ৱাড়াৰ এই কোভিড কেয়াৰ চেণ্টাৰত অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। শ্বৰ্ট চাৰ্কিটৰ ফলত নিশাৰ ভাগত সংঘটিত হোৱা এই অগ্নিকাণ্ডৰ প্ৰকোপ ইমানেই ভয়াৱহ আছিল যে আজি পুৱা পৰ্যন্ত জুই আৰু ধোঁৱা ছানি ধৰি আছিল সমগ্ৰ হোটেলখনৰ কেইবাটাও মহলা। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ সেই দৃশ্যাৱলী। উদ্ধাৰ অভিযান চলাই থকা হয় কোভিড কেয়াৰ চেণ্টাৰটোত। বহু সংখ্যক ৰোগীক চিকিৎসাধীন কৰাই থকা হৈছিল আৰু সেইসকল ৰোগীৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয়। অগ্নিকাণ্ড সংঘটিত হোৱাৰ পিছতে তৎপৰতাৰে কোভিড ৰোগীসকলক সুৰক্ষিত স্থানলৈ স্থানান্তৰ কৰা হয়। এই অগ্নিকাণ্ডত থিতাতে প্ৰাণ হেৰুৱাই 7 জনকৈ লোকে, আহত হয় আন কেইবাজনো লোক।
মহানগরীত পুৱাই পদপথৰ দোকানীক লুটপাটৰ ঘটনা। গণেশগুৰিত দোকানীক লুটপাটৰ চেষ্টা চলালে বাইকত অহা যুৱকে। কৰায়ত্ত কৰিবলৈ চেষ্টা কৰোঁতে আক্ৰমণ কৰে দুৰ্বৃত্তই, বাইকেৰে চোঁচৰাই লৈ যায় দোকানীজনক। এই ঘটনাত গুৰুতৰভাৱে আহত হয় দোকানীজন। আহত দোকানীজনৰ নাম প্ৰণৱ ৰঞ্জন দেৱ। বয়োবৃদ্ধ এই ব্যৱসায়ীগৰাকীক ৰাতিপুৱাৰ ভাগত পুৱা প্ৰায় 7 বজাত এগৰাকী যুৱকে বাইকত অহা এজন যুৱকে আক্ৰমণ চলায়, লুটপাটৰ চেষ্টা চলায় আৰু যুৱকজনক কৰায়ত্ত কৰাৰ চেষ্টা চলোৱাৰ সময়তে বয়োবৃদ্ধ পদপথৰ এই ব্যৱসায়ীজনক স্কুটিৰে চোঁচৰাই লৈ যায় বহুত দূৰ। আঘাতপ্ৰাপ্ত ব্যৱসায়ীগৰাকীক হাস্পতালত ভৰ্তি কৰোৱা হয়। মূৰত 8টাকৈ চিলাই পৰে এইগৰাকী ব্যৱসায়ীৰ। আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত সাংবাদিকৰ সন্মুখত বিপৰীত কৈছে ভুক্তভোগী ব্যৱসায়ী প্ৰণৱ ৰঞ্জন দেৱে। পুৱা 7 বজাত সংঘটিত হয় এই ঘটনা। সাতটা বজাৰ মানুহ হ'ব মই বেগখন ৰাখছোঁ। আহি কেনে সি আহি গৈ ল'ৰাটো আহি কেনে বাইকখন লৈ কেনে বেগখন খচি আছে। মই বেগখন নখচবা কি কৰি লাগে, চিকৰ লাগে, চিকৰ লাগে। মই চিকৰ এতিয়া নাই, অলপ পিছত যাত্ৰা কৰাৰ পিছত কোৱাৰ লগতে সি কি আছে, বেগখন ৰাখি কেনে সি বহি আছে। এটা মানুহ আহিছে, বুঢ়া এটা মানুহ, সি তামোল এটা লগ হৈছে, তামোল লগে লগে সি বেগখন অলপ পিছতে বেগখন থাপ মাৰি লৈ কিনে বলাই দিয়ে। আপুনি ধৰিব গৈছিলে? মই তাত ধৰিবৰ কাৰণে বাইক চোৰ চোৰ কৰি বাইকৰ পিছফালে গৈছোঁ, তাতে যাই কিনে মোক মাৰি গেলে গুচি গ'ল। স্কুটি ন বাইকখন বাইক আহিছে, বাইকৰ পিছত মই কেনে ধৰি গুচি অকলেই। একদম সাধাৰণ মানুহ হয়, আমি লগ পাইছোঁ, সৰু পৰাই লগ পাইছোঁ, কিন্তু মানে মাজে সময় হৈ থাকে এনেকুৱা মানে এনেকুৱা হয়। আজি ৰাতিপুৱা 7 বজাৰ লগে লগে এই ইয়াত কোনেও নাছিলে, ন সুবিধা লৈ পেলাই এনেকুৱাকৈ চুৰ কৰি লৈ গ'ল আৰু তাৰ লগতে মাৰি থৈ গুচি গ'ল। অসমৰ ভূমিত অৰুণাচল চৰকাৰৰ দখল। লখিমপুৰত ৰঙা সংৰক্ষিত বনাঞ্চলৰ মাজেৰে অৰুণাচল চৰকাৰ প্ৰশাসনে নিৰ্মাণ কৰিছে এটা পথ। অৰুণাচলত দুইমুখৰ পৰা কিমিনলৈকে নিৰ্মাণ কৰি থকা হৈছে প্ৰায় 25 কিলোমিটাৰ দীৰ্ঘৰ এই পথছোৱা। এই পথছোৱাৰ অধিকাংশ নিৰ্মাণ কৰিছে অসমৰ ভূমিত। অৰুণাচল চৰকাৰ প্ৰশাসনৰ নিৰ্মাণ কাৰ্যত বাধা দিবলৈ যোৱাত ভাবুকি প্ৰদান কৰে খেদি পঠিয়ালে অসমৰ বনকৰ্মীক। অৰুণাচল আৰক্ষী প্ৰশাসন তথা অৰুণাচলী ৰাইজে হাতে হাতে বন্দুক দা লৈ ভয় ভাবুকিৰে খেদি পঠিয়ালে অসমৰ বনকৰ্মীৰ দলটোক। মাৰ্চ মাহৰ পৰাই অসমৰ সংৰক্ষিত বনাঞ্চলৰ মাজেৰে পথ নিৰ্মাণৰ কাম আৰম্ভ কৰিছে অৰুণাচল চৰকাৰ প্ৰশাসনে। কিন্তু 5 মাহ অতিক্ৰম কৰাৰ পিছতো অৰুণাচলৰ এই কাৰ্যত বাধা দিব পৰা নাই লখিমপুৰ জিলা প্ৰশাসন তথা ৰাজ্য চৰকাৰে। ৰঙা সংৰক্ষিত বনাঞ্চলৰ মাজেৰে অৰুণাচলে পথ নিৰ্মাণ কৰিছে। বিগত মাৰ্চ মাহৰ পৰা এই নিৰ্মাণ কাৰ্য অব্যাহত আছে যদিও এতিয়াও চকু মুদাৰ কুলিৰ ভাওঁত আছে ৰাজ্য চৰকাৰ তথা প্ৰশাসন। অসমৰ জাতি মাটি ভেটি ৰক্ষা কৰাৰ শ্লোগান আওৰাই থকা চৰকাৰখন কিন্তু নিৰ্মাণ হৈ আছে এই সমগ্ৰ কাৰ্য দেখিও। অসমৰ বনকৰ্মীৰ দলে বাধা প্ৰদান কৰিবলৈ গৈছিল, কিন্তু ভয় ভাবুকিৰে খেদি পঠিওৱা হ'ল অসমৰ বনকৰ্মীৰ দলটোক। ৰঙা সংৰক্ষিত বনাঞ্চলৰ ভূমি বেদখলেৰে নিৰ্মাণ কাৰ্য অব্যাহত আছে এটা পথৰ। অৰুণাচল চৰকাৰৰ উদ্যোগত এই পথ নিৰ্মাণ কৰি থকা হৈছে। এইটো ৰাস্তাটো যিটো বনাই আছে অৰুণাচলে বনাইছে? আপোনাৰ অসমৰ বন বিভাগে কেনেকুৱা ধৰণৰ পদক্ষেপ লৈছে বা ইয়াত বাধা দিয়াৰ যত্ন কৰিছে নাই? মানে আমি বন বিভাগে সম্পূৰ্ণৰূপে বাধা হেৰি কৰিছোঁ। ফলৱৰ্তী হৈছে জানো? ফলৱৰ্তী কিছু হেৰি কৰাৰ পিছতে অলপ বন্ধ হৈছে। বন্ধ হৈছে, কেনেকুৱা অৰুণাচল চৰকাৰ প্ৰশাসনৰ মনোভাৱ কেনেকুৱা? তেওঁলোকে আগ্ৰাসী মনোভাৱ এটা লয়? তেওঁলোকেতো সদায় সেই মনোভাৱেই লৈ থাকে। হয়, আমাৰ কাৰণ কেলৈ অসম ফৰেষ্টক মানে সিমান এটা গুৰুত্ব নিদিয়ে। আমি বন বিভাগৰ তৰফৰ পৰা আমি যিমানখিনি পাৰোঁ চেষ্টা কৰিছোঁ, বন্ধও কৰা হয়। কিন্তু ইহঁতে ৰাতি 3টা আৰু আবেলি 4টা এনেকুৱাৰ পৰা আৰম্ভ কৰে কামবিলাক, তেতিয়া আমি অলপ ষ্টাবৰ হ'বৰ কাৰণে আমি মানে এনেকুৱা টাইমত আমি প্ৰডাকশ্যন দিবলৈ অসুবিধা হয়। অসমৰ চৰকাৰ, অসম চৰকাৰ যি বন বিভাগ আছে তেওঁলোকৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ সঁহাৰি পাইছে এই ক্ষেত্ৰত অৱগত কৰিছেনে আপোনালোকে? এই বিষয়ে আমি অৱগত কৰিছিলোঁ। ৰাস্তাটো প্ৰায় লকডাউনৰ আগত বন্ধ কৰি থোৱা হৈছিলে, কিন্তু লকডাউন খোলাৰ পাছত প্ৰায় 1-2 মাহ পাছত ইহঁতে সন্ধিয়াৰ সময় সুযোগ লৈ পথটো নিৰ্মাণ কৰি থাকে আৰু এই বিষয়ে অৱগত কৰাৰ লগে লগে আমাৰ বন বিভাগৰ উচ্চপদস্থ আৰু পুলিচ প্ৰশাসন উপস্থিত হৈ তদন্ত কৰি গৈছে। নাম প্ৰসংগ নহয় এইবাৰ কোভিড হাস্পাতালত ডান্স। গীতৰ তালে তালে নাচি উঠিল একাংশ কোভিড ৰোগী আৰু আন একাংশ দৰ্শক। বৰপেটা মেডিকেল কলেজ হাস্পাতালত তেজৰ কোলা বেহা। তেজ ব্যৱসায় চক্ৰৰ কবলত পৰি বৰপেটাৰ ঘোঁৰা মৰা হাতীৰ এজন যুৱকৰ মৃত্যু। অবাধে তেজ বিক্ৰীৰ ফলত সত্যজিৎ দাস নামৰ এজন যুৱকৰ মৃত্যু হয়। এমাহৰ ভিতৰতে কেইবাবাৰো ৰক্ত সংগ্ৰহ কৰাৰ ফলত মৃত্যুমুখত পৰে যুৱকজনে।
বৰপেটা মেডিকেল কলেজ হাসপাতালৰ ব্লাড বেংকৰ কৰ্মচাৰীৰ সহযোগত এতিয়া তেজৰ কলা ব্যৱসায় চলিছে বৰপেটা মেডিকেল কলেজ হাসপাতালৰ পৰা। ব্লাড বেংকৰ সফিউল হুছেইন নামৰ এজন কৰ্মচাৰীৰ নেতৃত্বত তেজৰ কলা বেহা চলি থকাৰ অভিযোগ ৰাইজৰ। উল্লেখযোগ্য যে তেজৰ অবৈধ ব্যৱসায়ৰ বাবে দালালৰ জৰিয়তে টাৰ্গেট কৰি লোৱা হৈছে চহৰখনৰ একাংশ কম বয়সীয়া যুৱক আৰু অভাৱী পৰিয়ালৰ লোকক। তেজ ব্যৱসায় চক্ৰটোৰ দালাল চিন্ময় দাসে কোনো লোক বা গৰ্ভৱতী মহিলাক তেজৰ প্ৰয়োজন বুলি কৈ হাস্পতাললৈ ফুচুলাই নিছিল একাংশ কম বয়সীয়া যুৱকক। সত্যজিৎ দাসৰ অকাল মৃত্যুৰ পাছতেই পোহৰলৈ আহিছে চিন্ময় দাস আৰু বৰপেটা মেডিকেল কলেজ হাস্পতালৰ ব্লাড বেংকৰ কৰ্মচাৰীৰ কলা ব্যৱসায়। এই ঘটনাৰ পিছতে ক্ষোভিত ৰাইজে দালাল চিন্ময় দাসৰ বিৰুদ্ধে বৰপেটা সদৰ থানাত ৰুজু কৰিছে গোচৰ। ইফালে বৰপেটা মেডিকেল কলেজ হাস্পতালৰ ব্লাড বেংকৰ কৰ্মচাৰী তেজৰ ব্যৱসায়ত জড়িত গুৰুতৰ অভিযোগ উঠাৰ পিছতেই তদন্তৰ নিৰ্দেশ দিছে হাস্পতাল কৰ্তৃপক্ষই। আনহাতে সমগ্ৰ ঘটনাৰ তদন্তৰ নিৰ্দেশৰ লগতে দোষী কৰ্মচাৰীৰ বিৰুদ্ধে কঠোৰ শাস্তিৰ ব্যৱস্থা লোৱা হ'ব বুলিও মন্তব্য কৰে বৰপেটা মেডিকেল কলেজ হাস্পতালৰ অধীক্ষক ডাক্তৰ ববিজিৎ গোস্বামীয়ে। অভিযোগটো উঠিছে, আজি মই নিজেও চাই আছোঁ প্ৰায় একমাহমানৰ পৰা, তেনেকুৱা অলপমান হেৰি সন্দেহ প্ৰকাশ কৰি আমি এনকোৱাৰী পাতিছোঁ। তাৰমানে পাতি পেলাই আমি যিসকল মানুহৰ নাম উল্লেখ আছে তাতে তেওঁলোকৰ নামখিনি আমি উলিয়াম। উলিয়াই পেলাই এড্ৰেছ কি এটা আমি কণ্টেক্ট ট্ৰেচিং উলিয়াই পেলাই আমি এটা এনকোৱাৰী ভালকৈ কৰিম। অলৰেডি প্ৰিন্সিপাল মহোদয়ে নিৰ্দেশ দিছে, আমি ৰাতিপুৱা মই নিজেও গৈ পেলাই এবাৰ এনকোৱাৰী কৰি আহিছোঁ। তো বাই আবেলি মানলৈকে আমি পাই যাম গোটেইখিনি পিকচাৰটো, আৰু কোন এমপ্লয়ী বা কোনোবা যদি জড়িত আছে আমি খুব কাৰাকৈ আমি শাস্তি ব্যৱস্থা কৰিম। চিন্ময় দাসে মোক লৈ গৈছিল ব্লাড দিবৰ কাৰণে ব্লাড বেংকত। মই মেডিকেলত গৈছিলোঁ, ব্লাড বেংকৰ ভিতৰত সোমাইছিলোঁ। সোমোৱাৰ পিছত মই ইয়াতে যিজন ডাক্তৰ আছিল নাৰ্ছ আছিল, মই সুধিছিলোঁ আৰু কি পৰীক্ষা চৰীক্ষা একো নকৰে নাকেন, এই ব্লাড যে দিব আহিছোঁ কিবা মোৰ কিবা ওলাই পাব নাকি, মই এনেকৈ সুধিছিলোঁ। সোধাৰ পিছত ডাক্তৰ কাদি একো নহয় একো নহয় একো নকৰে, পৰীক্ষা চৰীক্ষা একো নকৰোঁ, হ'ব তুমি দিবা আৰু এনেকৈ কৈছে। তাৰপিছতকে মই ভাবিলোঁ যে কি মাছ খাইছোঁ অলপ ছাৰ ওচৰত মুম্বাই ছাৰ গম পাইছোঁ আৰু মই যে কিটো এনেই সেনেকৈ ব্লাড লোৱা নাই তাৰমানে এনে বেলেগ প্ৰজেক্ট ব্লাডটো লৈ আছে তাৰমানে। তাৰপিছতকে মই আৰু কৈছোঁ মই ব্লাড দিবা আৰু মানে এনেকৈ কৈছোঁ। সি আৰু কৈছে মোক যে কি নহয় তুমি ব্লাডটো দি দিব লাগিব, মই আৰু কৈছোঁ যে কোভিড মুক্ত হ'ল কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহ। মনোজ তিৱাৰীয়ে জানিবলৈ দিলে এই কথা, কোভিড টেষ্টৰ পৰীক্ষা আহিল নিগেটিভ। কোভিড নাইণ্টিনত আক্ৰান্ত হৈছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। টুইটযোগে কৰোণাত আক্ৰান্তৰ কথা নিজেই প্ৰকাশ কৰিছিল অমিত শ্বাহে। এই মুহূৰ্তৰ খবৰ, কোভিড মুক্ত হ'ল কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহ। মনোজ তিৱাৰীয়ে জানিবলৈ দিয়ে এই কথা, কোভিড টেষ্টৰ পৰীক্ষাত আহিল ফলাফল নিগেটিভ। কোভিড নাইণ্টিনত আক্ৰান্ত হৈছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। টুইটযোগে কৰোণাত আক্ৰান্ত হোৱাৰ কথা নিজেই প্ৰকাশ কৰিছিল গৃহমন্ত্ৰীগৰাকীয়ে। কোভিড মুক্ত হ'ল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। কিছুদিন ধৰি তেওঁ কোভিড নাইণ্টিনত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল। অৱশেষত তেওঁৰ কোভিড নাইণ্টিনৰ ফলাফলত নিগেটিভ আহিছে আৰু এই কথা মনোজ তিৱাৰীয়ে জানিবলৈ দিছে। কিছুদিন পূৰ্বে তেওঁ কোভিড নাইণ্টিনত আক্ৰান্ত হোৱা বুলি টুইটযোগে প্ৰকাশ কৰিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। নগাঁৱত অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ। কলং নৈত উদ্ধাৰ অৰ্ধগলিত মৃতদেহ। স্থানীয় লোকে মৃতদেহটো প্ৰত্যক্ষ কৰি খবৰ দিয়ে আৰক্ষীক। নগাঁও আৰক্ষীয়ে উদ্ধাৰ কৰে মৃতদেহটো। নগাঁও আৰক্ষীয়ে আৰম্ভ কৰিছে এই ঘটনাৰ তদন্ত। এই ঘটনাক কেন্দ্ৰ কৰি নগাঁৱত চাঞ্চল্য। অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। কলং নৈত উদ্ধাৰ কৰা হয় অৰ্ধগলিত মৃতদেহটো। স্থানীয় লোকে মৃতদেহ প্ৰত্যক্ষ কৰি খবৰ দিয়ে আৰক্ষীক। নগাঁও আৰক্ষীয়ে ইতিমধ্যে উদ্ধাৰ কৰে মৃতদেহটো। নগাঁও আৰক্ষীয়ে আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। এতিয়াও চিনাক্ত কৰিব পৰা হোৱা নাই মৃত ব্যক্তিজনক। এটা খবৰ পালোঁ যে নগাঁও এই চাৰ্কিট হাউচৰ সন্মুখৰ কলঙৰ দলংখনৰ তলত এটা ডেড বডি এনেকৈ আটকি আছে পানীত। সেইমতে আমি আহিলোঁ, আহি দেখিলোঁ যে এটা বডি ওপৰমুৱা হৈ খালি হাতখন জিলিকি আছে। সেইমতে আমি আমাৰ মানুহ আৰু এছ ডি আৰ এফ মাতি আমি বৰ্তমান ডেডবডিটো ৰিকভাৰ কৰোঁ। আৰু ডেডবডিটো দেখা যায় যে এটা মানে মৃতদেহটো এটা মতা মানুহৰ। এতিয়া তদন্ত চলি আছে ক'ৰ মানুহ কি কথা, আমি চোৱাৰ পিছত নেক্সট পদক্ষেপটো ল'ব পাৰিম কেনেকৈ মৰিলোঁ কি কথা। বৰ্তমান আমি পি এম কৰিবৰ কাৰণে পঠাবৰ কাৰণে আমি ৰাখিছোঁ।
ইফালে জাগিরোদর দৈপাড়াতো এটা উলি যাওয়া মৃতদেহ উদ্ধার করা হয়। পথারত পানি টুপঙ্গি থাকা অবস্থায় উদ্ধার করা হয় মৃতদেহ। স্থানীয় লোকে মাছ মারিবলে যাওয়াতে প্রত্যক্ষ করে মৃতদেহ, কিন্তু বর্তমানে পরিচয় উদ্ধার হওয়া নাই মৃতদেহ। জাগিরোদ আরক্ষীর তদন্ত অব্যাহত আছে। পথারত পানি টুপঙ্গি থাকা অবস্থায় প্রত্যক্ষ করে মাছমরিয়ায় খবর দিয়ে আরক্ষীক। আরক্ষী ইতিমধ্যে মৃতদেহ উদ্ধার করেছে যদিও চিনাক্ত করব হওয়া নাই মৃত ব্যক্তিজনক। মায়ং রাজস্বক্র অন্তর্গত দুইপুরা গাঁও, আমার গাঁওখানের নাম। আমার মানে এই বানপানী হয়েছিল, ইয়াতে বানপানী হওয়াতে মানে কি ইয়াতে একটা মানে দীপখতি আতি আসে, তাতে মানে তার আশেপাশে আজি মানে আমার দুজন লোক, আমার গাঁরে আর দুজন লোক মাছ মারিবলে গেছিল। জাল পাতিবলে মাছ মারিবলে যাওতে মানে একটা ডেড বডি মানে দেখা পায়, আর ডেড বডি দেখা পাওয়ারে মোক যোগাযোগ করলে, মানে গাঁরক্ষী বাহিনী সম্পাদক মোক যোগাযোগ করার পিছন মানে আমার যে নিকটবর্তী থানা জাগির থানার যোগাযোগ করো, আর জাগির থানার যোগাযোগ করার পিছন খুব তৎকালীনভাবে আসছে আমার মানে এই ডেড বডির ওসলে আহি এটা মানে এই ডেড বডি এই পোস্টমর্টেমের ব্যবস্থা করেছে। আর ডেড বডি এতালে কোনো চিনাক্তকরণ হওয়া নাই, ডেড বডি চিনাক্তকরণ হবো সেটাও সম্ভবপর নহবই সাগে, কারণ ডেড বডি প্রায় উলি গেছে। লকডাউনের দিনট যোরহাট নগরত সৃষ্টি হয়েছে এক মেলা সদৃশ পরিবেশ। যোরহাট জেলা প্রশাসনে নগরের সকল ব্যবসায় প্রতিষ্ঠানের গরাকী তথা কর্মচারী সকল কোভিড 19 পরীক্ষা করাতো বাধ্যতামূলক করেছে। অহা 13 আগস্টর ভিতর এই পরীক্ষা নকরা ব্যবসায়িক প্রতিষ্ঠান সমূহ খুলবলে অনুমতি দিয়া নহব। সেয়ে নগরের মারোয়ারি ঠাকুরবাড়ি আর যোরহাট সরকারি উচ্চতর মাধ্যমিক বহুমুখী বালিকা বিদ্যালয়ত স্থাপন করা রেপিড এন্টিজেন টেস্ট কেন্দ্রত ভিড় করেছেহি জনসাধারণে। ভিড়র মাজত ঠেলা হেঁচা হওয়ার লগতে কাজিয়ারও সূত্রপাত হয়েছে। এই ঘটনা এতিয়া বিভিন্ন মহলত সৃষ্টি করেছে ব্যাপক প্রতিক্রিয়ার। দেওবারে লকডাউনের দিনট যোরহাট নগরত সৃষ্টি হয়েছে এই মেলা সদৃশ পরিবেশের। হেঁচা ঠেলা লাগিছে এই মুহূর্তত কোভিড রেপিড এন্টিজেন টেস্ট সেন্টারত। সকল ব্যবসায়িক প্রতিষ্ঠানের গরাকী তথা কর্মচারী সকলের কোভিড 19 পরীক্ষা করাতো বাধ্যতামূলক করা হয়েছে, আর অহা 13 আগস্টর ভিতর এই পরীক্ষা নকরা ব্যবসায়িক প্রতিষ্ঠান সমূহ খুলবলে অনুমতি প্রদান করা নহব, আর যার বাবে এটি অভাবনীয় ভিড় পরিলক্ষিত হয়েছে কোভিড কেয়ার কোভিড টেস্টিং সেন্টারত। আর এই সন্দর্ভত পোনপটিয়া সম্প্রচারত আমি যোগাযোগ স্থাপন করেছো আমার সাংবাদিক গৌতম বরার সঙ্গে। গৌতম, মেলা সদৃশ পরিবেশের সৃষ্টি হয়েছে টেস্টিং সেন্টারত, দেখাও সেই দৃশ্য আর জনাক শেহতিয়া খবর। হয় জানতো আমি একো নকওঁ, কেৱল আমি দৃশ্য দেখুৱাই যাম। ইয়া হৈছে যোৰহাটৰ মাৰোৱাৰী ঠাকুৰবাৰীৰ সন্মুখৰ দৃশ্য, আৰু কালিৰ পৰা যোৰহাট নগৰখনত এই পৰিস্থিতি আমি দেখিবলৈ পাইছোঁ, কিয়নো যোৰহাটৰ জিলা প্ৰশাসনে এটা নিয়ম বান্ধি দিছে যে 13 আগষ্টৰ ভিতৰত যিসকল ব্যৱসায়ীয়ে তেওঁলোক আৰু ব্যৱসায় প্ৰতিষ্ঠানসমূহ ব্যৱসায়ীসকল আৰু তাৰ কৰ্মচাৰীসকলে যদিহে তেওঁলোকে কোভিড 19 পৰীক্ষা সম্পন্ন নকৰে তেনেহ'লে সেই ব্যৱসায় প্ৰতিষ্ঠানসমূহ বন্ধ কৰি দিয়া হ'ব, সেইসমূহ চলাবলৈ দিয়া নহ'ব। আৰু তাৰ পিছতে এনেদৰে এটি কোভিড 19 টেষ্টিং চেণ্টাৰসমূহত এনেদৰে আমি ভিৰ দেখিবলৈ পাইছোঁ। ইয়াত ছ'চিয়েল ডিষ্টেন্সিঙৰ কোনো কথাই নাই। আমি দেখুৱাইছোঁ যে ইয়াত যদি প্ৰায় 300 লোক আছে, 300 লোকৰ ভিতৰত যদি কেনেবাকৈ 40 কোভিড 19 পজিটিভ পোৱা যায় তেনেহ'লে সেই লোকসকলৰ পৰা যে ইয়াত শাৰী পাতি থকা আন লোকৰ যে সংক্ৰমণ নহ'ব তাৰ গেৰাণ্টি কোনেও দিব নোৱাৰে। আৰু ইয়াকে লৈ বিভিন্ন ছ'চিয়েল মিডিয়াকে ধৰি সৰব আলোচনা চলিছে, সমালোচনা চলিছে। যোৰহাট জিলা প্ৰশাসনৰ ব্যাপক সমালোচনা কৰা হৈছে যিহেতু যোৰহাট নগৰত ইতিমধ্যে 300 বিচনাযুক্ত এখন অস্থায়ী কোভিড 19 চিকিৎসালয় স্থাপন কৰা হৈছে আৰু কেইদিনমানৰ পিছতে সেইখন মুকলি কৰা হ'ব। আৰু তাৰ বাবেই বৰ্তমান নগৰখনৰ সংক্ৰমণমুক্ত কৰিবৰ বাবে যোৰহাট জিলা প্ৰশাসনে এই ব্যৱস্থা কৰিছে বুলি জানিবলৈ দিছে। আৰু আমি দেখুৱাইছোঁ এয়া হৈছে যোৰহাটৰ মাৰোৱাৰী ঠাকুৰবাৰীৰ সন্মুখৰ দৃশ্য, ব্যাপক ইয়াত আমি ভিৰ দেখিবলৈ পাইছোঁ। আৰু পুৱা প্ৰায় 6 বজাৰ পৰা এই ভিৰ ইয়াত আছে। ঠিক সেইদৰে যি যোৰহাট চৰকাৰী উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয় আছে সেই বিদ্যালয়টো একে অনুৰূপ পৰিৱেশ আমি দেখিবলৈ পাইছোঁ। আমি পুনৰ দেখুৱাইছোঁ যে এনেদৰে পুৱাৰ ভাগৰ পৰাই ইয়াতে ভিৰ হৈছে সকলোৰে উদ্দেশ্য ব্যৱসায় প্ৰতিষ্ঠানৰ গৰাকী তথা কৰ্মচাৰীসকলৰ কোভিড 19ৰ পৰীক্ষা সম্পন্ন কৰা। আৰু ইয়াকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, আমি জানিবলৈ চেষ্টা কৰিম। ইয়াৰ স্থানীয় ব্যৱসায়ী আছে দাদা কি ক'ব, আমি দেখিছোঁ সাংঘাতিক ভিৰ, কালিৰ দিনটোতো ভিৰ হৈছে, আজিও ভিৰ হৈছে, সকলোকে বাধ্যতামূলক কৰিছে। জিলাখন আগত জিলাৰ উপায়ুক্তই এটা অৰ্ডাৰ কৰিছিলে যে আপোনালোকে বেপাৰীয়ে যদি যিকেইটা বিজনেছমেন মানুহ তেওঁলোকে যদি টেষ্টিং নকৰায় তেওঁলোকে দোকান খুলিব নোৱাৰিব। তেতিয়া তাৰ পাছত সেইটো টাইম দিছে 12 তাৰিখলৈকে, 12 তাৰিখলৈকে সময়সীমা দিয়াৰ কাৰণে গোটেই বিজনেছমেন মানুহে ভয়ৰ ভাৱ হৈ গ'ল, হোৱাৰ কাৰণে গোটেই ৰাইজ ওলাই আহিছে। এতিয়া আমাৰ 5,000 দোকান আছে, এটা মানুহত যদি দোকানত দুটাকৈ যদি মানুহ থাকে 10,000 মানুহ হ'বগৈ, আৰু যদি 250টাকৈ যদি টেষ্টিং হয় এইটো সম্ভৱ নহ'ব।
ইয়াক করোনা খেদার ঠাইত করোনা আহিবহে উল্টা। কারণ যে মানুষ হয়েছে আজি আমি কমসে কম 200-250 মানুষ আমি ঘুরাই পঠালো, কালি 500-1200 মানুষ আইসে, 262 মানুষের টেস্ট হল, 250 মানুষ ঘুরি গল, আজি রাতেপা 6টার রয়ে আছে। এওঁলোকৰ মেন পাওয়ার কম আছে, মেন পাওয়ার বড়াব লাগে। আর নহলে দোকানের প্রতি সিস্টেম করত, 10টা দোকানের মানুষ মাতক, টেস্টিং করত, সিস্টেমেটিক করত। এনেকা রাইজত মানে কষ্ট দিয়াটো আমি ভাল পোৱা নাই। এটা করোনার মার, একটা বিজনেসম্যান মানুষ এনেও মরি আছে, এক মাসের দরমা দিয়ে প্রায় 10 দিন কাম হয়েছে। আর ইফালে যদি এই অবস্থা হয় সেই দোকানীকিটা কি মানে এই অর্থ অবস্থা একদম বেয়া হয়ে যাব। গতি উপায় একটু চিন্তা করো।